হেল্ল' গাইজ, সকলোকে ইছুমম চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। এতিয়া ভাবিছোঁ ব্লগ আৰম্ভ কৰোঁ। ব্লগ মানে কি, আজি অকণমান মই ভাবিছোঁ বেলেগকৈ ভিডিঅ' কৰোঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈ, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু লগতে নতুনকৈ যদি চেনেলটো চাই আছে তেতিয়াহ'লে এবাৰ ছাবস্ক্ৰাইব কৰিব, তেতিয়া নেক্সট যিখিনি আহিব লগা ভিডিঅ' আছে তাৰ ন'টিফিকেশ্যন পাই থাকিব। আজি আপোনাৰ ছানডে ব্লগ হ'ব, মানে আজি নাপাব আপোনালোকে, কাইলৈ বা পৰহিলৈ পাব। ছানডে কাৰণে মিষ্টাৰ ঘৰতে আছে আৰু অকণমান মই ষ্টাইল কৰিছোঁ, মানে তেওঁ অকণমান সাজি কাচি থাকিলে ভাল পায়, গতিকে মই যিমানখিনি পাৰোঁ অলপ কৰোঁ আৰু। কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন। পিংক লিপষ্টিক লগাইছোঁ আৰু মাজে সময়ে লগাওঁ, কেনেকুৱা লাগিছে জনাবচোন। মই কিটচেনতেই যাব আহিছোঁ, কিন্তু হঠাৎ এটা বস্তু মনত পৰিলে, ৰাতি নেমু খোৱাৰ পিছত আপোনাৰ গোল নেমু, সেই নেমু খাই মই এইকেইটা ভিডিঅ'ত অহা নাই, এইকেইটা মই ৰাখিছিলোঁ সেয়া, আৰু এইটো ভাবিছোঁ এতিয়াই ৰুই দিওঁ, এতিয়া আবেলি টাইমত ভাল হ'ব। ইয়াতে এনেকৈ ৰাখি দিলোঁ, আৰু এইবোৰ জলকীয়াৰে গছ হয়, এইখিনিৰ লগতে এই নেমু পুলিকেইটা হ'লেও ভাল হ'ব, আৰু যদি গ্ৰ' হয় তেতিয়াহ'লে নেক্সট আপোনালোকক মই দেখাম বাৰু। আৰু এয়া বেটাই চাফাই অভিযান কৰি আছে ঘৰত। ক'ৰ পৰা আনিছা? চাফা কৰিছা? আজি ৰাতিৰ সাজৰ কাৰণে ভাবিছোঁ বিৰিয়ানী বনাম, আৰু বিৰিয়ানী বনাই যদি আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ সেইটো জানো হ'ব। মৰমৰ ফ্ৰেণ্ডসকল, আজিকালি মই যিকোনো ৰেচিপি বনালেই সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁৱেই। কিন্তু আজি হায়দৰাবাদী চিকেন বিৰিয়ানী নবনাওঁ, আজি মই অম্বৰ চিকেন বিৰিয়ানী বনাম। আৰু তাৰ বাবে মই আধা কিলো চিকেন ইয়াতে ধুনীয়াকৈ ধুই ৰাখিছোঁ, আৰু এতিয়া ইয়াতে অকণমান ফুড কালাৰ এড কৰিম আৰু লগতে নিমখ। ফুড কালাৰ অকণমানি ব্যৱহাৰ কৰিলে বিৰিয়ানীখিনি হোৱাৰ পিছত বহুত ধুনীয়া এটা কালাৰ আহে আৰু চিকেনখিনি বগা হৈ নাথাকে, দেখিব ভাল লাগে, আৰু যেতিয়া অকণমান কালাৰিং হয় তেতিয়া খায়ো ভাল লাগে, নহয়নে বাৰু? তাৰ বাবে মই অকণমান ফুড কালাৰ দি এইখিনি 10 মিনিট সময়ৰ কাৰণে এৰি দিম। অম্বৰ বিৰিয়ানীৰ মেইন সামগ্ৰী হৈছে শুকান জলকীয়া, আৰু তাৰ বাবে শুকান জলকীয়াখিনি মই ধুনীয়াকৈ পানীত তিয়াই ৰাখিছিলোঁ। এইখিনি এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি ল'ম, আৰু ইয়াতে জাইফল জাবিত্ৰী অকণমানিও লৈছোঁ। তাৰ বাহিৰে আদা নহৰু মই পেষ্ট কৰি ল'ম, সেইখিনিও মই 2 চামুচমানকৈ ল'ম, আপোনালোকে নিজৰ হিচাপ অনুযায়ী ল'ব পাৰে। মই ইয়াতে লৈছোঁ অকণমান নেমুৰ ৰস, ইয়াতে আপোনাৰ 1/2 কাপমান হ'ব নেমুৰ ৰস, কিন্তু আটাখিনি মই ব্যৱহাৰ নকৰোঁ, যিখিনি লাগে সেইখিনি কৰিম। আৰু ইয়াতে আছে শুকান জলকীয়াৰ পেষ্ট, যিখিনি মই আপোনালোকক আগতে দেখাইছিলোঁ, সেইখিনি শুকান জলকীয়াৰ মিক্সিত গ্ৰাইণ্ড কৰি লোৱা। আৰু এইখিনি হৈছে দৈ, যিখিনি মই ধুনীয়াকৈ অকণমান ফেটি লৈছোঁ, আপোনালোকে মিক্সিত গ্ৰাইণ্ড কৰিও ল'ব পাৰে। আৰু লগতে এইখিনি হৈছে আদা নহৰুৰ মিক্সিত গ্ৰাইণ্ড কৰি লোৱা, যদি এইখিনি বেছি হয় মই ইয়াৰ পৰা যিমানখিনি লাগে সেইখিনি ব্যৱহাৰ কৰিম। আৰু লগতে এইখিনি হৈছে যেতিয়া চাউল বইল কৰিম তেতিয়া দিব লগা গৰম মচলা জলকীয়া, এয়া হৈছে নিমখ, ধনিয়া গুড়ি, আৰু লগতে এইখিনি চিকেন আমি ৰান্ধিব যেতিয়া ল'ম তেতিয়া ফাৰ্ষ্ট টাইম ব্যৱহাৰ কৰিব লগা গৰম মচলা। এইখন প্লেটত আছে ইয়াতে ঘি, ইয়াতে অইল, এইখিনি ফুড কালাৰ যিখিনি অপশ্যনেল হয়, ধনিয়া পাত, পদিনা পাত মিহিকৈ কুটি লোৱা, এইবোৰ মই যিমানখিনি লাগে সেইখিনি ব্যৱহাৰ কৰিম, আপোনালোকে দেখা পাব। আৰু এয়া হৈছে বিলাহী 3টা, মই 1/2 কিলো চাউল লৈছোঁ, 1/2 কিলো চিকেন, আৰু তাৰ বাবে মই 3টা ডাঙৰ আকাৰৰ, ডাঙৰ মানে মিডিয়াম চাইজৰ বিলাহী লৈছোঁ, লগতে ইয়াতে মিডিয়াম চাইজৰ 2টা পিঁয়াজ, 2টা জলকীয়া, আৰু এইখিনি হৈছে চিকেনখিনি মই ফুড কালাৰ দি আপোনালোকক দেখাইছিলোঁৱেই।
এতিয়া মই নন ষ্টিক পট এটা গৰম কৰি লৈছোঁ আৰু একেবাৰে জেটপট আমাৰ বিৰিয়ানী অকণমান সময়ৰ ভিতৰতে হৈ যাব আৰু তাৰ কাৰণে ইয়াতে মই অকণমান তেল ব্যৱহাৰ কৰিলোঁ লগতে এচামুচ ঘি তেল আপোনালোকে অলপ বেছিও দিব পাৰে কিন্তু মই যিমানখিনি দেখাইছিলোঁ সিমানখিনি ইয়াতে অইল ব্যৱহাৰ কৰিলোঁ এতিয়া ইয়াতে গৰম মছলাখিনি এড কৰিলোঁ গৰম মছলাখিনি অকণমান ফ্ৰাই কৰি ল'ম আৰু অম্বৰ বিৰিয়ানীৰ কাৰণে বহুত বেছি টাইম নালাগে আৰু চিকেন আগতে মেৰিনেট কৰিও ৰাখিব নালাগে একেবাৰেই সোনকালে বনাব পাৰি আৰু যদি ভাবোঁ আধা ঘণ্টাৰ ভিতৰত বিৰিয়ানী খাব মন গৈছে তেতিয়াহ'লে অম্বৰ বিৰিয়ানী বনাওঁ মোৰ ধুনীয়াকৈ গৰম মছলাখিনি ফ্ৰাই হৈ গৈছে আৰু এতিয়া ইয়াতে মই মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু দুটা জলকীয়া ফ্ৰাই কৰিবলৈ এড কৰিলোঁ পিঁয়াজখিনি মই আধা ভজা কৰিছোঁ আৰু এতিয়া ইয়াতে চিকেনখিনি মই এড কৰিম চিকেনখিনি মই অকণমান ফ্ৰাই কৰি ল'ম আৰু আপোনালোকে যদি ইচ্ছা কৰে চিকেনখিনি ফ্ৰাই নকৰিলেও কোনো কথা নাই কিন্তু ফ্ৰাই কৰিলে অকণমান বেছি ভাল হয় তো মই ধুনীয়াকৈ চিকেনখিনি ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াতে এতিয়া মই আদা নহৰু পেষ্ট কৰি ৰাখিছিলোঁ তাৰে মই 4 চামুচ ব্যৱহাৰ কৰিম যদি আপোনালোকে কোনোবাই অকণমান বেছিকৈ আদা নহৰু খাই ভাল পায় তেতিয়াহ'লে অকণমান বেছিকৈ দিব পাৰে কোনো প্ৰব্লেম নাই তাৰপিছত ধুনীয়াকৈ এবাৰ লৰাই দিম আৰু সকলোবোৰ মা মছলা আমি যিমান খাই ভাল পাওঁ নিজৰ সোৱাদ অনুযায়ী আমি দিব পাৰোঁ এটা আইডিয়া কৰি ধুনীয়াকৈ এইখিনি মোৰ ভজা হৈ গৈছে আৰু অম্বৰ বিৰিয়ানীৰ আৰু এটা মেইন সামগ্ৰী আছে সেইটো হৈছে বিলাহী বিলাহী আৰু শুকান জলকীয়া অম্বৰ বিৰিয়ানীত একেবাৰে মেইন সামগ্ৰী হয় হায়দৰাবাদী বিৰিয়ানীত কিন্তু আমি বিলাহী এড কৰিব নালাগে হায়দৰাবাদী বিৰিয়ানীত ঘি কেচৰ আৰু ইলাইচি গৰম মছলা এইবোৰেই হৈছে মেইন সামগ্ৰী কিন্তু অম্বৰ বিৰিয়ানীত আমি বিলাহী আৰু লগতে শুকান জলকীয়া ব্যৱহাৰ কৰিবই লাগিব তাৰ কাৰণে মই বিলাহীখিনি এড কৰিলোঁ আৰু এইখিনি টাইমতে মই চিকেনখিনি উঠাই ৰাখিলোঁ নহ'লে চিকেনখিনি বেছি সিজি যাব তাৰ কাৰণে চিকেনখিনি মই ধুনীয়াকৈ উঠাই ৰাখিলোঁ আৰু মছলাখিনি এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম তাৰ কাৰণে মই নিমখ এড কৰিলোঁ আৰু লগতে ব্যৱহাৰ কৰিছোঁ ধনিয়া গুড়ি ধনিয়া গুড়ি মই ইয়াতে 1 চামুচ ব্যৱহাৰ কৰিছোঁ আৰু তাৰপিছতেই এয়া শুকান জলকীয়াৰ কাশ্মীৰী মিৰ্চ হয় যিটো কালাৰৰ কাৰণেহে ব্যৱহাৰ কৰিছোঁ জ্বলাৰ কাৰণে মই ব্যৱহাৰ কৰা নাই অনলি কালাৰৰ কাৰণে আৰু তাৰপিছতেই পদিনা আৰু ধনিয়া কুটি ৰাখিছোঁ সেইখিনি যিমান পৰিমাণত লাগে মই ইয়াতে দি দিম মই ইয়াতে চিকেন 1/2 কিলো আৰু ৰাইচ 1/2 কিলো মিলাই টোটেল 1 কিলো লৈছোঁ আৰু তাৰ পৰিমাণত মই এনেকৈ মিলাই দিছোঁ আপোনালোকে অকণমান কম আৰু বেছি দিব পাৰে কোনো প্ৰব্লেম নাই ধুনীয়াকৈ মছলাখিনি এতিয়া মই ভাজিব লাগিব কাৰণ এইখিনি মছলা ভালকৈ যিমান ভাজিম সিমানে আমাৰ বিৰিয়ানীৰ টেষ্ট বেছি ধুনীয়া হ'ব তাৰ কাৰণে মছলাখিনি ভালকৈ অকণমান মজাই লোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু সেইকাৰণে মই এতিয়া বিলাহীখিনি পিঁয়াজৰ সৈতে ধুনীয়াকৈ ভাজি ল'ম আৰু অকণমান পানী এড কৰিলোঁ তাৰপিছতেই ধুনীয়াকৈ ভাজিম আৰু ৰাইট ছাইডে মই চচপেনত পানী বহাই দিছোঁ আৰু সেইখিনিতে এতিয়া এড কৰিম গৰম মছলাখিনি আৰু লগতে নিমখ নিমখ অকণমান বেছিকৈ ব্যৱহাৰ কৰিব লাগিব আৰু লগতে গৰম মছলাৰ ভিতৰত মই 2টা ইলাইচি লৈছোঁ আৰু অকণমানি চাহিজিৰা 2টা জলকীয়া লৈছোঁ সেইকেইটা মই পিছত এড কৰিম আৰু তাৰ বাহিৰে নিমখ আৰু অকণমান লাগিব প্লেটত মোৰ অকণমান কমি গৈছিলে নিমখ অকণমান বেছিকৈ দিলে ভাল সেইবাবে মই নিমখ অকণমান বেছিকৈ দিলোঁ আৰু লগতে এইখিনি পানী এতিয়া উতলিব দিম আৰু উতল অহা সময়খিনি মই যিখিনি মছলা ভাজি আছোঁ সেইখিনি এবাৰ চাই লওঁ এয়া চাওক কিমান ধুনীয়াকৈ মজি আছে মছলাখিনি আৰু মছলাখিনি বহুত ধুনীয়াকৈ ভাজিব লাগিব মই আগতেও আপোনালোকক কৈছোঁ তো গতিকে মই ধুনীয়াকৈ মছলাখিনি ইয়াতে ভাজি আছোঁ
गेस मैं हाई फ्लेम रखी बिलाही धुनिया को गली जा और तार कारण मैं भाजीखिनि लराई धुनिया को भाजी आसो और तार पिसते मैं व्यवहार करिलो दई इयाते मैं एकाप दई व्यवहार करिसु सरु कापेरे और लगते बाटित थका दईखिनित अकनमान पानी दी मैं आको इयाते एड कर दिसु कारण जिहेतु किनि अना बस्तु हय गतिके अकनमानिउ पेलाय दिबो नालागे बा मोर भाल नालागे पेलाय दिबोले तार कारणे तेने कय दिलु आरो मसाला खिनि धुनिया कय मय भाजी आसु आपनालके मन करिसे हयतु आरो ए बिरियानी बहुत बेसी टाइम ना लागे किन्तु मसाला खिनि भाल कय भाजिबो लागिबो आरो एतिया मय याते चिकेन खिनि एड करि दिलु कारण चिकेन खिनि अकन मान हिजिबो लागिबो तार कारणे धुनिया कय चिकेन खिनि एड करिलु आरो आपनालके मन करिसेने चिकेन खिनि किमान धुनिया एटा कलर आहिसे आसलते जदि फूड कलर व्यवहार करा नहय तेतिया किन्तु बगा होय थाके चिकेन खिनि आरो देखिबो भाल ना लागे तार कारणे मय अकन मान फूड कलर व्यवहार करिसिलु आरो एतिया मोर राइसर पानी खिनि उतल अहार समय होइसे एखिनि टाइमते मय जलकिया केटा इयाते एड करिलु जलकिया केटा बहुत बेसी हिजि जाबो हे कारणे आगते मय व्यवहार करा नासिलु कारण जलकिया खिनि अकमान ग्रीन होइ थाकिले खाइ ভাল লাগে নহয় জানো আৰু চিকেনৰ পানী কমি আহিছে গতিকে মই পানী এড কৰিলোঁ আৰু লগতে অকণমান গ্ৰেভি হ'বও লাগিব কাৰণ ইয়াৰ পৰাই মই অকণমান গ্ৰেভি ৰাখি দিম আৰু সেইখিনি পিছত বিৰিয়ানীৰ লগত খাম আৰু লগতে যেতিয়া বিৰিয়ানী দাম দিম তেতিয়া ব্যৱহাৰ কৰিম এয়া ধুনীয়াকৈ মই অকণমান পানী ব্যৱহাৰ কৰিলোঁ যিমানখিনি লাগে এবাৰে মই ইয়াতে এড কৰিম আৰু সেইফালে মোৰ পানী উতলি আছে আৰু তাতে এতিয়া মই ৰাইচখিনি 50% বইল কৰি লম আম্বৰ বিৰিয়ানীত ৰাইচ সদায় 50% হে বইল কৰিব লাগে কিন্তু হায়দৰাবাদী বিৰিয়ানীত 70-90% লে বইল কৰিব লাগে আৰু আম্বৰ বিৰিয়ানীত 35 মিনিটছ লাগে দম দিওঁতে কিন্তু হায়দৰাবাদী বিৰিয়ানীত মাত্ৰ 20 মিনিটছ লাগে কারণ হায়দৰাবাদী বিরিয়ানীত আমি চিকেনখিনি আগতে মেরিনেট করে রাখো আর আম্বার বিরিয়ানীত মেরিনেট করে মই রখা নাছিলো ছেটপট বনাইছো সেই কারণে এতিয়া মোর 50% হিজি গৈছে রাইসখিনি আর এইখিনি মই ধুনিয়া কই টুকি লম আর ঠান্ডা পানীৰে এবার ক্লিন কৰি লম রাইসখিনি রেডি হৈ গৈছে আর এইফালে মই চাও চিকেনখিনি কি অবস্থা এয়া চাও কিমান ধুনিয়া কালার আহিছে আৰু এতিয়াই সেইখিনি টাইম আহিছে যে মই ইয়াৰ পৰা অকণমান গ্ৰেভি ৰাখি থৈ দিম আৰু আপোনালোকক মই আগতেই জনাইছিলোঁ যে গ্ৰেভিখিনি মই কেনেকৈ ক'ত ব্যৱহাৰ কৰিম সেইকাৰণে ইয়াৰ পৰা অকণমান গ্ৰেভি মই এতিয়া উঠাই ৰাখিম আৰু কিমান ইজিলি মই বনাই আছোঁ দেখিছেনে আচলতে কেতিয়াবা যদি মন যায় বিৰিয়ানী খাবলৈ একেবাৰে কম সময়তে আমি ঘৰতে বহুত বেছি ইজিলি এনেকৈ ৰান্ধি খাব পাৰোঁ আৰু এতিয়া মই চিকেনখিনিৰ ওপৰত ৰাইচখিনি ধুনীয়াকৈ এড কৰিলোঁ চিকেন 50% সিজা হৈ গৈছে ৰাইচ 50% সিজা হৈ গৈছে কিন্তু এতিয়া আমি ধুনীয়াকৈ বাকীখিনি সিজাব লাগিব আৰু দাম দিব লাগিব যাতে ধুনীয়াকৈ গৰম মছলাৰ ফ্লেভাৰ বিৰিয়ানীত সোমাই যায় আৰু বহুত বেছি ধুনীয়া ফ্লেভাৰ আহে আৰু এতিয়া গোটেই ঘৰখন কিন্তু বিৰিয়ানী গোন্ধাব ধৰিছেই কাৰণ সকলোবোৰ মছলা ইয়াতে সোমাই গৈছে আৰু মই নিমখ টেষ্ট কৰিলোঁ চিকেন কাৰীত অকণমান নিমখ কমিছিলে গতিকে মই অকণমান নিমখ এড কৰিলোঁ লগতে সেই যে কাৰীখিনি আছিলে তাৰ পৰা অকণমান মই ইয়াতে ওপৰতে এড কৰি দিম এইখিনি কালাৰৰ কাৰণে মানে আম্বৰ বিৰিয়ানীত বেলেগ এক্সট্ৰা কোনো কালাৰ ইয়াতে ব্যৱহাৰ নকৰোঁ মই অকণমান ৰেড কৰিম ৰেড ফুড কালাৰ অকণমান কৰিম কিন্তু এই ৰেড কালাৰটো একেবাৰে অপচনেল হয় এইটো নকৰিলেও কোনো কথা নাই যেনেকৈ হায়দৰাবাদী বিৰিয়ানীত গ্ৰীণ কালাৰ অৰেঞ্জ কালাৰ ৰেড কালাৰ আমি ব্যৱহাৰ কৰোঁ কিন্তু আম্বৰ বিৰিয়ানীত এইবোৰ ফুড কালাৰ ব্যৱহাৰ নকৰে আৰু তাৰপিছতে মই ঘিখিনি যে ৰাখিছিলোঁ তাৰে এচামুচ ঘি বাকী আছিলে আৰু সেইখিনি মই ধুনীয়াকৈ ইয়াতে এড কৰি দিলোঁ আৰু ঘি বহুত বেছি ইম্পৰ্টেণ্ট হয় বিৰিয়ানীত গতিকে ঘি দিবই লাগে আৰু তাৰ বাহিৰে এইখিনি হৈছে নেমুৰ ৰস
मैं इते पाँच चामच नेमुर रस ऊपरते दिल और इतना धुनिया को यही 35 मिनिट्स कारण दम दीम और तार कारण मैं प्रथम एन सौ ढकन लगाल और तार पद डांगर ढकन आपे इच्छा करते आटार प्रलेप दु पे कि मोर जीतु एक ग्लासर है ढकन गए मैं इते आटार प्रलेप दिया ना और इने बहुत धुनिया सुगंधि भरी से गति के मैं गमे पासी बिरियानीत बहुत धुनिया फ्लेवर सोमा से आटार प्रलेप निदिले प्रब्लेम ना तार कारण मैं धुनियाको एनेक प्रथम पाँच मिनिट समय हाई फ्लेम और तार पद 30 मिनिट्स मैं लो फ्लेम दम दीम एस 35 मिनिट्स पीछे धुनियाको मोर बिरियानी रेडी किमान धुनिया कलर आहिसे देखिसेने और इमान धुनिया बिरियानी बिरियानी हो गई घर इमान धुनिया फ्लेवर आहिसे लगते कलर साउक इमान धुनिया कलर आहिसे इयाते मैं जस्ट अकनमान रेड फूड कलर हे व्यवहार करिसिलो और लगते अम्बर बिरियानीत आमी एनेक मिक्स कर दिब पारिम कोनो प्रब्लेम नाय धुनियाको आमी मिक्स कर दिब पारिम किन्तु हैदराबादी बिरियानीत मिक्स कर दिब नालागे अकनमान साइडर परा बहुत धुनियाको उलियाब लागे और सर्व करिब लागे एतिया मय मिक्स करिलो लगते सर्व करिबले इयाते धुनियाको उलाय लैछो एया साउ किमान धुनिया कलर आहिसे और इमान धुनिया सुगंधि भरी से घर आपे जस्ट एबार बनाय साबो और जिस बिरियानी खाए बहुत भल पाए 30 मिनिट्स भितर एनेक रांधि खा पड़े फ्लेवर टेस्ट बहुत धुनिया आए मैं आगते बहुत बार बनाई कि आज आपर शेयर करलो सब मोर बिरियानी रेडी फ्रेंड्स अकल आज कुकिंग बिरियानी परिवेशन करार वीडियो आपनालोकर लगत शेयर करिम गटिके वीडियो तो हेखले साबो एतिया आमी चिकेन नंबर बिरियानी टेस्ट करिम आज बिरियानी बनाइसो या लाइका आरो बिरियानी प्याज लेमन बहुत टेस्टी ভাল হৈছে বহুত কম সময়ত বনাইছে বা বহুত ধুনীয়া আছে এটা খাই লওঁ আপোনাক
लाइक कमेंट और शेयर कर सब्सक्राइब कर।